বঙাইগাঁও জিলাৰ মানিকপুৰ মহকুমাৰ অন্তৰ্গত শিলগাঁৱৰ পৰা যোৱা নিশা এজন বালি মাফিয়াক আটক কৰে মানিকপুৰ আৰক্ষীয়ে। উল্লেখ্য যে যোৱা 24 আগষ্ট তাৰিখে মানাহ নৈত অবৈধ খনন কৰা বাতৰি সংগ্ৰহ কৰিবলৈ যোৱা মানিকপুৰৰ 3জন সাংবাদিকক আক্ৰমণ কৰিছিল বালি মাফিয়াৰ 20 জনীয়া দলে। ভুক্তভোগী সাংবাদিকৰ আজাহাৰ ভিত্তিত শনিবাৰে নিশা আমজাদ আলী নামৰ এজন বালি মাফিয়াক আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হয়। আটকাধীন বালি মাফিয়াক মানিকপুৰ থানাত জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে। এতিয়া পৰৱৰ্তী পৰ্যায়ত আৰক্ষীয়ে কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয়। বঙাইগাঁৱৰ পৰা ষ্টাফ ৰিপৰ্টাৰ প্ৰফুল্ল কুমাৰ দাসৰ ৰিপৰ্ট, বৰলে নিউজ 18।